মাজনিশা এক বজাত অবিনাশে সোণাপুৰৰ ৰাস্তাৰে গাড়ী চলাই গৈ আছিল সেইদিনা অবিনাশৰ কাৰ্যালয়ত বিশেষ অনুষ্ঠান এটা আছিল বাবে সি কাৰ্যালয়ৰ পৰা ওলাই আহোঁতে যথেষ্ট পলম হৈছিল নিশা বেছি গভীৰ হৈ অহাৰ বাবে সেই সময়ত সোণাপুৰৰ ৰাস্তাটো একেবাৰে নিজা নিস্তব্ধ হৈ পৰিছিল চাৰিওফালে কেৱল ঘন কুঁৱলীয়ে আৱৰি আছিল অবিনাশে গাড়ীৰ ছিগনেল লাইটকেইটা অন কৰি গাড়ীখন লাহে লাহে চলাই গৈ থাকিল অলপ দূৰ যোৱাৰ পিছত সি জুবিন গাৰ্গৰ সমাধি ক্ষেত্ৰখন দেখা পোৱাৰ লগে লগে সেৱা আটি জনাই যাওঁ বুলি ভাবি গাড়ীখন জোৰকৈ ব্ৰেক মাৰি ৰখাই দিলে অবিনাশে বহু বছৰৰ আগৰ পৰাই জুবিন গাৰ্গক ভগৱান হিচাপে তাৰ হৃদয় স্থান দি ৰাখিছে সি প্ৰত্যেক দিনাই নিজৰ যিকোনো শুভকাম কৰাৰ পূৰ্বে জয় জুবিন দা বুলি স্মৰণ কৰাৰ পিছতহে কামটোত আগবাঢ়ে তাৰ কাৰণে জুবিন গাৰ্গ হৈছে এই পৃথিৱীত একমাত্ৰ ভগৱান কিন্তু এতিয়া তাৰ মনত এটাই মাথো ডাঙৰ দুখ সেই দোষটো হৈছে তাৰ অতিকৈ মৰমৰ জুবিন গাৰ্গ স্বৰ্গগামী হোৱা আজি তিনি বছৰেই পাৰ হৈ গ'ল পিছে জুবিনৰ হত্যাকাণ্ডৰ লগত জড়িত কালপ্ৰীত বোৰৰ কাকো মৃত্যুদণ্ড দিয়া নহ'ল ইফালে নিউজ চেনেল কিছুমানত প্ৰকাশ পোৱা তথ্য অনুসৰি দুই এদিনতে বোলে গোটেইকেইজন হত্যাকাৰী অতি শীঘ্ৰে মুকলি আকাশৰ তললৈ ওলাই আহিব অবিনাশে গাড়ীৰ গ্লাছখন অলপ তললৈ নমাই লৈ জুবিনৰ সমাধিখনলৈ চাই হাতযোৰ কৰি সেৱা জনালে তেনেতে সি শুনিবলৈ পালে জুবিনৰ সমাধি ক্ষেত্ৰৰ পৰা ভাঁহি অহা এক মধুৰ কণ্ঠস্বৰ মায়াবিনী ৰাতি বুকুত দেখা পালোঁ তোমাৰ ছবি একদম যেন হাইলাস্ছ জুবিন গাৰ্গৰ কণ্ঠস্বৰ সি মনতে ভাবিলে যে এই মাজনিশাখন জুবিনদাৰ সমাধিস্থলীত কোনে গান গাই আছে নিশ্চয় তাত কোনোবা মানুহ আছে অবিনাশে লৰালৰিকৈ গাড়ীৰ পৰা নামি জুবিনৰ সমাধিখনৰ ফালে খোজ ল'লে ওচৰত গৈ পাই দেখিছে তাত দেখোন কোনো মানুহৰ চিনচাবেই নাই একেবাৰে জনশূন্য পৰিৱেশ সমাধিস্থলীখনত লাইটৰ ব্যৱস্থা আছিল যদিও সেই সময়ত গোটেই লাইটবোৰ অফ হৈ আছিল হয়তো কাৰেণ্ট গৈছিল মাত্ৰ এগচি ডাঙৰ মাটি চাকি দপদপাই জ্বলি আছিল সি পুনৰ মনতে ভাবিলে জুবিন গাৰ্গ তাৰ হৃদয়ত আছে যাৰ বাবে জুবিনৰ প্ৰিয় মায়াবিনী গানটো সকলো সময়তে তাৰ কাণত ভাহি থাকে সি চাকি গছিৰ ওচৰতে আঁঠু কাঢ়ি মূৰ দোৱাই জুবিনক স্মৰণ কৰিবলৈ ধৰিলে সেই সময়তে তাৰ এনে অনুভৱ হ'ল যেন কিবা এক অজান শক্তি তাৰ শৰীৰত প্ৰৱেশ কৰিছে সি নিজকে আগতকৈ বহুত শক্তিশালী হৈ পৰা যেন অনুভৱ কৰিবলৈ ধৰিলে কিবা এক অদৃশ্য শক্তিয়ে তাৰ মন মগজুত ক্ৰিয়া কৰিবলৈ ধৰিলে তাৰ এনে লাগিল যেন জুবিনৰ মায়াবিনী গীতটো একদম হিয়া উজাৰি চিঞৰি চিঞৰি গাই দিব তেনেতে অবিনাশৰ মোবাইল ফোনটো বাজি উঠিল মোবাইলৰ ৰিংটনটো শুনাৰ পিছতহে যেন তাৰ হিতাহিত জ্ঞান ঘূৰি আহিল সি তৎক্ষণাত তলৰ পৰা উঠি জেপৰ পৰা মোবাইলটো উলিয়াই ৰিচিভ কৰিলে তাৰ সহকৰ্মী এজনৰ ফোন আছিল সি সুকলমে ঘৰ গৈ পালে নে নাই খবৰ লৈছিল অবিনাশে ফোনটো ৰাখি আকৌ এবাৰ জুবিনৰ সমাধিখনলৈ চাই হাতযোৰ কৰি সেৱা জনাই গাড়ীখনৰ ফালে আগবাঢ়িল গাড়ীত উঠিয়েই সি প্ৰথমে জুবিনৰ মায়াবিনী গানটো প্লে কৰি ল'লে তেনেতে সি গাড়ীখনত ওলাই থকা টাইমটো দেখি আচৰিত হৈ পৰিল কাৰণ সি যেতিয়া জুবিনৰ সমাধি ক্ষেত্ৰখনৰ ওচৰত গাড়ীখন ৰখাইছিল তেতিয়া এক বাজি পাৰ হৈছিল আৰু এতিয়া তিনি বাজি পাৰ হৈছিল সি লগে লগে জেপৰ পৰা মোবাইলটো উলিয়াই গাড়ীখনৰ টাইমটোৰ লগত মিলাই চালে দুয়োটা টাইম দেখোন একেই চলি আছে তাৰমানে ইমান সময় ধৰি সি বাৰু সমাধিস্থলীতেই পাৰ কৰিলে নেকি বৰ বেছিকৈ ভাবি চিন্তি নাথাকি সেয়া যেন তাৰ চকুৰ কিবা খেলি মেলি বুলিয়েই ধৰি লৈ ঘৰৰ দিশে ৰাওনা হ'ল পিতৃ মাতৃ নথকা অবিনাশ বৃদ্ধ আইতাকৰ সৈতে মহানগৰীতে থাকে সি সৰু হৈ থাকোঁতে এটা দুৰ্ঘটনাত তাৰ পিতৃ মাতৃৰ মৃত্যু হৈছিল তেতিয়া অবিনাশৰ বয়স আছিল মাত্ৰ দহ বছৰ দুৰ্ঘটনাটোত কোনোমতে অবিনাশৰ প্ৰাণ বাচিছিল যদিও মূৰত আঘাত পোৱাৰ বাবে সি চিৰদিনৰ বাবে নিজৰ দৃষ্টিশক্তি হেৰুৱাই পেলাইছিল আইতাকে অবিনাশক লগত লৈ চৰকাৰী চিকিৎসালয়ৰ দুৱাৰে দুৱাৰে গৈছিল যদিও কোনো ফল নধৰিল ডাক্তৰে পৰামৰ্শ দিছিল যে অবিনাশৰ চকুৰ দৃষ্টিশক্তি ঘূৰি আহিবলৈ হ'লে এটা ডাঙৰ অপাৰেচন কৰিব লাগিব কিন্তু তাৰ বাবে অবিনাশক ৰাজ্যৰ বাহিৰত লৈ গৈ চিকিৎসা কৰিব লাগিব লগতে যথেষ্টখিনি টকাৰো প্ৰয়োজন হ'ব পিছে ঘাট মৰা অবিনাশক চিকিৎসা কৰাবলৈ আইতাকে ইমানবোৰ টকা পায় ক'ত আইতাকে বহু ঘাট প্ৰতিঘাতৰ মাজেৰে অবিনাশক যেনে তেনে দুবেলা দুমুঠি খুৱাই ডাঙৰ দীঘল কৰিবলৈ ধৰিলে লাহে লাহে ডাঙৰ হৈ অহা অবিনাশে বুজি উঠিছিল যে পৃথিৱীখনৰ মনোমোহা ৰূপ সৌন্দৰ্য সি কেতিয়াও নিজৰ চকুৰে উপভোগ কৰিবলৈ নাপাব দৃষ্টিহীন অবিনাশে অন্ধ স্কুলত শিক্ষা লাভ কৰি জীৱনটো আগুৱাই নিবলৈ ধৰিলে সি কেতিয়াবা আইতাকৰ ওচৰত নিজকে বুজা যেন অনুভৱ কৰি হুকুকাই কাটি উঠে আইতাকে উপায়হীন হৈ তাৰ মূৰত হাত ফুৰাই সান্তনা দিয়ে কেতিয়াবা আকৌ সি অকলশৰে থকা অৱস্থাত দুখমনেৰে ভগৱানক উদ্দেশ্যি কয় হে প্ৰভু তুমি মোক মা দেউতাৰ লগতে লৈ নগ'লা কিয় এই অজান পৃথিৱীত কষ্ট খাবলৈ মোক কিয় জীয়াই ৰাখিলা এটা সময়ত অবিনাশে বিছ বছৰ বয়সত ভৰি দিলেহি তেনেতে এদিন চুবুৰীয়া ব্যক্তি এজন অবিনাশহঁতৰ ঘৰলৈ আহি আইতাকৰ আগত জুবিন গাৰ্গৰ মহানতাৰ বিষয়ে বৰ্ণনা কৰিলে আৰু জুবিন গাৰ্গৰ ওচৰত অবিনাশৰ চিকিৎসাৰ বাবে সহায় বিচাৰি যাবলৈ পৰামৰ্শ দিলে কথা মতেই কাম পিছদিনা আইতাকে অবিনাশক লগত লৈ আবেলি পৰত জুবিন গাৰ্গৰ ঘৰৰ পদূলিমুখত উপস্থিত হ'লগৈ তেনেতে ঘৰৰ ভিতৰৰ পৰা এজন ব্যক্তি ওলাই আহি অবিনাশৰ আইতাকক প্ৰশ্ন কৰিলে ইয়ালৈ কিয় আহিছে আপোনালোক অবিনাশৰ আইতাকে লাহেকৈ উত্তৰ দিলে বোপাই আমি জুবিন গাৰ্গক লগ কৰিবলৈ আহিছোঁ তেতিয়া ব্যক্তিজনে নিজৰ পৰিচয় আগবঢ়াই ক'লে যে মই জুবিন গাৰ্গৰ মেনেজাৰ হয় কিয় লগ কৰিবলৈ আহিছে মোৰ আগত ক'লেও হ'ব উপায় নাপায় অবিনাশৰ আইতাকে জুবিনৰ মেনেজাৰৰ আগত গোটেই কথাখিনি প্ৰকাশ কৰিলে তেতিয়া মেনেজাৰে ক'লে যে জুবিন গাৰ্গে আজি কাকো লগ নকৰোঁ বুলি কৈছে তেওঁ আজি বহুত ব্যস্ত আপোনালোক বেলেগ এদিন আহিব আইতাকে অবিনাশক লগত লৈ নিৰাশ মনেৰে ঘৰলৈ উভতি আহিল ঘৰ আহি পোৱাৰ পিছত অবিনাশে আইতাকক ক'লে অ' আইতা মোৰ কপালত যি আছে সেয়াই হ'ব তুমি ইমান বছৰে মোৰ কাৰণে বহুতখিনি কষ্টৰ সন্মুখীন হৈছা আজিৰ পৰা তুমি মোৰ বাবে কাৰো ওচৰত সহায় বিচাৰি যাবলৈ দৰকাৰ নাই মই যিমান দিন জীয়াই থাকিম এনেদৰে অন্ধ হৈয়ে পাৰ কৰিম কেইদিনমানৰ পিছত অবিনাশৰ আইতাকে সেই চুবুৰীয়া মানুহজনক ৰাস্তাত লগ পালে যিজনে জুবিন গাৰ্গৰ ওচৰত সহায় বিচাৰি যাবলৈ পৰামৰ্শ দিছিল অবিনাশৰ আইতাকে তেখেতৰ আগত গোটেই কথাখিনি বিৱৰি ক'লে তেতিয়া সেই মানুহজনে হাঁহি মাৰি ক'লে যে জুবিনৰ মেনেজাৰটো মহা বদমাছ হয় সি জুবিনৰ ওচৰত সহায় বিচাৰি যোৱা প্ৰায়খিনি মানুহক মিছা কথাকৈ ঘূৰাই পঠিয়াই দিয়ে সি টকা পইচাৰ বাদে মানৱতা কি বস্তু চিনি নাপায় গতিকে সেই বদমাছটো নথকা অৱস্থাত গ'লেহে আপোনাৰ কাম সিদ্ধি হ'ব আপুনি এটা কাম কৰিব জুবিন শুই নুঠোতেই নাতিটোক লগত লৈ ৰাতিপুৱা আঠমান বজাত পোৱাকৈ গুচি যাব তেতিয়া নিশ্চয় লগ পাব আৰু জুবিনক এবাৰ লগ পোৱাৰ পিছত আপুনি কেতিয়াও খালী হাতেৰে উভতি আহিব লগা নহয় তেওঁক লগ পোৱা আৰু ভগৱানক লগ পোৱা একেই কথা মনোবাঞ্ছা পূৰণ হ'বই পিছদিনা ৰাতিপুৱা আইতাকে অবিনাশক বুজাই মেলি লগত লৈ চিটি বাছত উঠি পুনৰ জুবিন গাৰ্গৰ ঘৰলৈ বুলি যাত্ৰা কৰিলে অবিনাশতৰ ঘৰৰ পৰা জুবিন গাৰ্গৰ ঘৰলৈ প্ৰায় দহ কিলোমিটাৰমান হ'ব তথাপিও অবিনাশৰ আইতাকে আজিলৈকে জুবিন গাৰ্গক একেবাৰে সন্মুখত লগ পোৱা নাই অৱশ্যে নাট্য মন্দিৰত অনুষ্ঠান পৰিৱেশন কৰিবলৈ আহোঁতে তিনিবাৰমান আঁতৰৰ পৰা দেখাৰ সৌভাগ্য হৈছে কিছু সময়ৰ পিছত গাড়ীৰ পৰা নামি আইতাকে অবিনাশৰ হাতত ধৰি জুবিন গাৰ্গৰ ঘৰৰ দিশে খোজ ল'লে তেনেতে আইতাকে দেখিবলৈ পালে যে জুবিন গাৰ্গৰ ঘৰৰ গেটখন খুলি কোনোবা এজন বাহিৰলৈ ওলাই আহিছে তেওঁৰ ভৰিত এযোৰ হাৱাই চেণ্ডেল আৰু কঁকালত এখন টাৱেল অলপ পৰিমাণে ঠাণ্ডা পৰিছিল যদিও তেওঁ কিন্তু গেঞ্জী এটাও পৰিধান কৰা নাছিল অবিনাশৰ আইতাকে একেবাৰে ওচৰত গৈ পোৱাৰ পিছত দেখিছে সেইজনেই দেখোন জুবিন গাৰ্গ মহান জুবিন গাৰ্গ যাৰ লগত কাৰো তুলনা নাই জুবিন গাৰ্গক সন্মুখত লগ পাই অবিনাশৰ আইতাকৰ মুখত সুখৰ হাঁহি বিৰিঙি উঠিল তেওঁৰ যেন আনন্দৰ সীমা নাই আইতাকে জুবিনৰ মুখলৈ চাই ক'লে বোপাই আমি তোমাৰ ওচৰলৈকে আহিছিলোঁ জুবিন গাৰ্গে মিচিকীয়া হাঁহি এটা মাৰি তেওঁলোকক ঘৰলৈ মাতি আনি বহিবলৈ দিলে তাৰপিছত তেওঁ ভিতৰলৈ গৈ কাপোৰ এযোৰ পিন্ধি আহি অবিনাশৰ সন্মুখত বহি তাৰ হাত এখনত ধৰি লৈ সুধিলে এওঁ চকুৰে একেবাৰেই দেখা নাপায় নেকি অবিনাশৰ আইতাকে কিবা এটা ক'বলৈ ধৰোঁতেই অবিনাশে আঁঠু লৈ জুবিনৰ ভৰি দুখনত ধৰি সেৱা জনাই ক'লে জুবিন দা মই দিনৰ পোহৰত চাৰিওফালে কেৱল বগা বগা নিচিনা দেখা পাওঁ স্পষ্টকৈ একো বস্তুৱেই দেখা নাপাওঁ মই আপোনাৰ গানবোৰ শুনি শুনি যিদৰে অনুভৱ কৰোঁ ঠিক তেনেদৰে এতিয়া আপোনাক স্পৰ্শ কৰি কেৱল মনৰ মাজত আপোনাক অনুভৱহে কৰিছোঁ কেনেবাকৈ মোৰ চকুহালে আপোনাক চাবলৈ পোৱা হ'লে মোৰ জীৱন ধন্য হৈ গ'লহেঁতেন অবিনাশৰ কথাখিনিয়ে যেন জুবিনৰ হৃদয়খন চুই গ'ল তেওঁ অবিনাশক চকীখনত বহুৱাই লৈ আইতাকৰ মুখলৈ চাই ক'লে ইয়াৰ চকুৰ মণি দুটা কিন্তু ভাল হৈ আছে ভালকৈ চিকিৎসা কৰিলেই ঠিক হৈ যাব অবিনাশৰ আইতাকে জুবিনৰ আগত নিজৰ ঘৰখনৰ অৱস্থাৰ লগতে অবিনাশৰ লগত ঘটি যোৱা ঘটনাটোৰ সবিশেষ বৰ্ণনা আগবঢ়ালে কথাবোৰ শুনাৰ পিছত জুবিন দাই ক'লে ইয়াক চেন্নাইত লৈ গৈ চিকিৎসা কৰিব লাগিব আপুনি যিহেতু অকলশৰীয়া গতিকে আপোনাৰ হাতত পইচা পাতি দিলেও আপুনি তাক বাহিৰত লৈ যাব নোৱাৰিব সেইকাৰণে আপুনি এটা কাম কৰিব আমাৰ ঘৰুৱা ল'ৰা এজনৰ লগত মই আপোনাৰ নাতিটোক চিকিৎসাৰ বাবে চেন্নাইলৈ পঠিয়াই দিম সি মোৰ ভাই বুলিয়েই ক'ব পাৰি সৰুৰে পৰা আমাৰ ঘৰতে ডাঙৰ দীঘল হৈছে মই ফ্লাইটৰ টিকটৰ ব্যৱস্থা কৰি দিম আৰু চিকিৎসাত যিমান যি খৰচ পাতি হয় সকলোখিনি মই দিম আপুনি কেইদিনমান পিছত আকৌ এবাৰ মোৰ ঘৰত আহি যাব মই তেতিয়া তাৰিখটো জনাই দিম আপোনাক ফ্লাইটৰ টিকট দুটা বাৰু আজিয়েই বুকিং কৰি থ'ম এতিয়া আপোনাক পইচা কেইটামান দি পঠিয়াইছো আপুনি নাতিটোৰ কাৰণে নতুন জোতা এযোৰ আৰু কাপোৰ দুইযোৰমান কিনি দিব জুবিনদাই অবিনাশৰ আইতাকৰ হাতত টকা দহ হাজাৰ গুজি দিলে আইতাকে অবিনাশক লগত লৈ আনন্দ মনেৰে ঘৰলৈ উভতি আহিল কেইদিনমানৰ পিছত আইতাকে অবিনাশক ঘৰত থৈ পুনৰ ৰাতিপুৱাই জুবিনদাৰ ঘৰ গৈ ওলাল জুবিনদাই অবিনাশৰ আইতাকক চেন্নাই যোৱাৰ তাৰিখটো জনালে সেইদিনাও জুবিনদাই অবিনাশৰ আইতাকৰ হাতত পইচা অলপ দি পঠিয়ালে নিৰ্দিষ্ট তাৰিখ মতে আইতাকে অবিনাশক জুবিনদাৰ ঘৰত নি থৈ আহিল জুবিনদাই অবিনাশক চিকিৎসাৰ বাবে চেন্নাইলৈ পঠিয়াই দিলে অবিনাশৰ লগত যোৱা ল'ৰাজনৰ হাতত জুবিনদাই অলপমান নগদ ধন দি পঠিওৱাৰ উপৰিও দুখনকৈ এ টি এম কাৰ্ড দি পঠিয়াইছিল চেন্নাই গৈ পোৱাৰ পিছত অবিনাশৰ চিকিৎসা আৰম্ভ হ'ল এটা ডাঙৰ অপাৰেচনৰ অন্তত অবিনাশে পুনৰ দৃষ্টিশক্তি ঘূৰাই পেলায় কিছুদিনৰ পিছত চিকিৎসালয়ৰ পৰা অবিনাশক ৰিলিজ দিয়া হ'ল ৰিলিজৰ সময়ত অবিনাশে জানিব পাৰিছিল যে তাৰ চকুৰ চিকিৎসাত প্ৰায় দহ লক্ষাধিক টকা খৰচ হৈছিল সেই সকলোখিনি জুবিনদাৰ মহানুভৱতাৰ কাৰণেই সম্ভৱ হৈ উঠিছিল ৰিলিজৰ পিছত অবিনাশৰ লগত থকা ল'ৰাজনে অবিনাশৰ লগত কেইদিনমান ভাড়া ৰুম এটাত থাকি অলপ ফুৰি মেলি নিৰ্দিষ্ট তাৰিখত পুনৰ ফ্লাইটত উঠি মহানগৰীলৈ উভতি আহিল অবিনাশে জুবিনদাৰ ঘৰ আহি পোৱাৰ পিছত সন্মুখত জুবিনদাক দেখা পাই হুক হুকাই কান্দিবলৈ ধৰিলে জুবিনদাই তাক সাৱটি ধৰি লৈ ক'লে দুখ নকৰিবি তহঁত আমাৰ ভৱিষ্যতৰ প্ৰজন্ম হয় তোক নতুনকৈ জীৱনদান দিবলৈ পাই মই আজি বহুত সুখী হৈছো তই আগতে কাণেৰে শুনিহে শিক্ষা গ্ৰহণ কৰিছিলি এতিয়া বিন্দাস চকুৰে চাই চাই উচ্চ শিক্ষা আৰম্ভ কৰগৈ যাহ তেতিয়াৰ পৰাই জুবিনৰ লগত অবিনাশৰ এক গভীৰ সম্পৰ্ক গঢ় লৈ উঠিছিল অবিনাশে জুবিনৰ সহায়ত নিজৰ শিক্ষা জীৱন আগুৱাই লৈ গল তাৰ বাবে জুবিন হৈ পৰিল একমাত্ৰ ভগৱান সি নিজৰ ঘৰৰ ভিতৰত জুবিনৰ বহুতো ফটো সংৰক্ষিত কৰি ৰাখিছে আনকি ঘৰৰ এচুকত জুবিনৰ ডাঙৰ ফটো এখন স্থাপন কৰি প্ৰত্যেক দিনাই পুৱা গধূলি সেই ফটোখনৰ ওচৰত পূজা অৰ্চনা কৰে সময় বাগৰি গ'ল অবিনাশৰ বয়সো বাঢ়ি আহিল সি জুবিনৰ সহায় আৰু আশীৰ্বাদত উচ্চ শিক্ষা সম্পন্ন কৰাৰ লগতে এজন ছফ্টৱেৰ ইঞ্জিনিয়াৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰিলে সি জুবিনদাৰ আদৰ্শ গ্ৰহণ কৰি যিমান পাৰে দৰিদ্ৰ মানুহক সহায় কৰে আৰ সহায় কৰি সি মনত বহুত শান্তি লাভ কৰে যিদিনা হঠাৎ জুবিন গাৰ্গ নোহোৱা হৈ যোৱাৰ খবৰটো চাৰিওফালে বিয়পি পৰিছিল তেতিয়া অবিনাশ একেবাৰে মৰ্মাহত হৈ পৰিছিল সি জুবিনদাৰ মৃত্যুক কোনো কাৰণত মানি ল'ব পৰা নাছিল জুবিনদাৰ অন্তিম সৎকাৰ হৈ যোৱাৰ পিছত সি নিজকে একেবাৰে অকলশৰীয়া যেন অনুভৱ কৰিছিল সি বৃদ্ধ আইতাকক কৈছিল যে আইতা জুবিন দাৰ অবিহনে মোৰ জীয়াই থকাৰ একেবাৰে ইচ্ছা নাই মই জুবিন দাৰ ওচৰলৈকে গুচি যামগৈ অবিনাশৰ কথাবোৰ শুনি আইতাকে মৰমেৰে বুজনি দি কৈছিল তোমাক জুবিনে নতুনকৈ জীৱনদান দিছে তুমি যদি ভুল পথ এটা বাছি লোৱা তেন্তে জুবিনৰ আত্মাই বহুত কষ্ট পাব তুমি জীয়াই থাকি জুবিনৰ আদৰ্শ হৈ থাকিবলৈ যত্ন কৰা জুবিনে যিখিনি ভাল কৰ্ম কৰিছিল সেইখিনি তোমাৰ জীৱনৰ কৰ্তব্য হিচাপে গ্ৰহণ কৰা অবিনাশে জুবিন গাৰ্গৰ সমাধিক্ষেত্ৰৰ পৰা ঘৰ আহি পাওঁতে পিছনিশা চাৰে তিনি বাজিছিল আইতাকে অবিনাশৰ গাড়ীখনৰ শব্দ শুনিয়েই টোপনিৰ পৰা সাৰ পাই উঠি আহি দৰ্জাখন খুলি দিলেহি অবিনাশে কাপোৰ কানি সলাই লৈ মুখ হাতকেইটা ধুই মেলি বিচনাত বাগৰ দিলে দিনটোৰ ভাগৰ আৰু টোপনি খতিৰ বাবে তৎক্ষণাত তাক টোপনি চাটিয়ে হেঁচা মাৰি ধৰিলেহি গভীৰ টোপনিত লালকাল অবিনাশে এটা আচৰিত সপোন দেখিবলৈ পালে তেনেকুৱা আচৰিত সপোন সি আগতে কোনোদিনেই দেখা পোৱা নাছিল সি দেখিবলৈ পাইছিল যে জুবিন গাৰ্গ তাৰ ওচৰলৈ আহি অশ্বসিক্তা নয়নেৰে মিনতি কৰি কৈছিল মোক ন্যায় লাগে মোৰ হত্যাৰ লগত জড়িত অসুৰবোৰ অহাকালিলৈ জেলৰ পৰা মুক্ত হ'ব মোক হত্যা কৰি সিহঁত কেনেকৈ জীয়াই থাকিব পাৰে মোৰ শৰীৰবিহীন আত্মাই ইচ্ছা কৰিও একো কৰিব পৰা নাই সিহঁতৰ ওপৰত প্ৰতিশোধ ল'বলৈ মোক এটা শৰীৰৰ প্ৰয়োজন সেইবাবে অসংখ্য অনুৰাগীৰ মাজত মই তোৰ শৰীৰটো বাচি লৈছোঁ আৰু তোৰ শৰীৰত প্ৰৱেশ কৰিছোঁ মোক ঈশ্বৰে দিয়া ঐশ্বৰিক শক্তি আজিৰ পৰা তোৰ শৰীৰত বিৰাজমান তই মোক ন্যায় দিব লাগিব অবিনাশ তই মোক ন্যায় দিব লাগিব